নমস্কাৰ। আজি আমাৰ দুইজনীয়ে কম্পিটিশ্যন চলিছে, তাই বনাব পনীৰ আৰু মই বনাম হাঁহৰ মাংস। ত' মইতো বাৰু কেনেকৈ বনাম ভিডিঅ'টো আপোনালোকৰ লগত শ্বেয়াৰ কৰিমেই, কিন্তু এই কি বনাম মই নাজানো। চলা কৈ দিয়া কি কি বনাবা, কৈ দিয়া। আজি মই চিলি পনীৰ বনাম। ইয়াত এইখিনি পনীৰখিনি ৰেডি কৰি থৈছোঁ। ইয়াত মই মছলা দিলোঁ, নিমখ দিলোঁ, তাৰপিছত গৰম মছলা, ৰেড চিলি, ধনিয়া পাউডাৰ দিলোঁ, তাৰপিছত এয়া পিঁয়াজ ৰেডি কৰি থৈছোঁ। পিঁয়াজখিনি এনেকৈ চপ কৰি লৈ তাৰপিছত জিঞ্জাৰ গাৰ্লিক আৰু এয়া মই কৰ্ণফ্লৰ এটা পেষ্ট বনাই লৈছোঁ, যোনটো ইয়াত মই দুবাই ফ্ৰাই কৰিম তেলত। এইফালে পনীৰ ফ্ৰাই কৰি আছে আমাৰ বেটিয়ে আৰু এইখিনি ফ্ৰাই কৰা হৈ গৈছে। তাৰপিছত কি কি কৰে আপোনালোকক দেখাই থাকিম দেই। এইফালে বেটিয়েও বনাই আছে। বেটি কিমান আগবাঢ়িছেগৈ? এইটো কি পেষ্ট কৰি দিয়াচোন। ইয়াত আছে চচ, চয়া চচ, চিলি চচ, তাৰপিছত ইয়াত অকণমান হেৰি আছে আৰু চিলি ফ্লেক্স আছে। মিঠা নিচিনা গ্ৰেভিটো হয় আৰু জ্বলাও হয়। বাকী কি হয় হয় নেকি? ত' চাই থাকিবচোন আপোনালোকে তাই কি কি বনাই গৈ। কৰ্ণফ্লৰ এটা পানী দিলেও মজা হ'ব। চাবচোন দেই তাই কি বনাইছে, কেনেকৈ বনায়। ৰিফাইন তেল গৰম কৰি থৈছিলে। নিমখ দিলে তাই, তাৰপিছত যিমানটো পাৰিছিলে খাইছোঁ বাৰু। পিঁয়াজ আমাৰ কাপোনে ইমান চিঞৰি আছে। আনফালে আমাৰ কাকুনেও কেনেকৈ চিঞৰি থাকে চাব দেই। সেইটো চব কেলৈ চিঞৰি আছে, ইমান চিঞৰি থাকো যে মা মাকে মাত। অ' মা, কাকুন কাকুন, এতিয়া মাত নাই। অ' মা, এতিয়া মাত নাই। তাৰপৰা মাত। অ' মা, কুকুন কাকুন কদে, এতিয়া কাকুন বুলি নামাতে। ইমান বেয়া নহয়, কি মিলালা? ইয়াত কৰ্ণফ্লৰ আৰু পানী মিলাই পিনে এটা পেষ্ট বনাই ল'লোঁ। এইটো যেতিয়া দিম তেতিয়া এইটো মানে যোনটো এটা গ্ৰেভি হ'ব, এইটো লগত দিলে এইটো মানে ইমানো হেৰি নহ'ব। ত' এইটোৱে অকণমান ফিৰি ফিৰি আচ্ছা। ত' মই পনীৰ আইটেমটো মানে মই অকণমান জোল চোল এনেকুৱা গ্ৰেভি চাইৰি পনীৰ এইবিলাক জানো, কিন্তু এইটো আইটেম মই নাজানো ভালকৈ। ত' তাই জানে, গতিকে আজি বনাবলৈ এৰি দিছোঁ যিহেতু পৰীক্ষা শেষ। ছোৱালী মানুহ কেতিয়াবা কিবা এটা বনোৱাটো শিকিবও লাগে। ত' কেতিয়াবা মই যদি নাথাকোঁ নিজৰেতো বনাই খাবৰ কাৰণে লাগে ন, ত' সেইটো কাৰণে আজি তাইক তাইৰ পৰা শিকিছোঁ। এতিয়া এইখিনি পেষ্টটো দি দিছা ন, আৰু গেছটো কমাই থৈছে এইখিনি অকণমান সময় উতলিবলৈ থৈছে, গৰম হ'বলৈ কাৰণে গেছটো কমাই থৈছে। তাৰপিছত কি কৰিবা, এইখিনি পনীৰখিনি দি দিবা। ঠিক আছে, একদম লাষ্ট সেইটো দেখাই দিম আৰু ন। ঠিক আছে, এতিয়া পনীৰখিনি দি সেয়া চাওক, কালাৰটো ইমান ধুনীয়া লাগিছে। ৱাও, পাৰিছে পাৰিছে দেই আমাৰ ছোৱালীজনী। তাৰপিছত আৰু খাবলৈ কেতিয়া হ'ব? হ'বই, তাৰপিছত এইখিনি পাৰিছে আপোনাৰ
ইয়াত যোনটো গ্ৰেভি হয় পনীৰৰ ভিতৰত ডাঞ্চ সোমাই ল'ম। তাৰপিছত ওপৰত ধুনীয়াকৈ ষ্টিম কৰি দিম। ঠিক আছে, লাষ্ট ৰেচনটো দেখাই দিম আৰু ন। চ' নাইচ, খাব মন গৈছে, ধুনীয়াকৈ বনাইছে দেই। আপোনালোকেও ট্ৰাই কৰিব ন, কৈ দিয়া কেনেকুৱা পালে। ভাত খাজ ফাইনেলি ৰেডি হৈ গ'ল। এয়া হাঁহৰ মাংস জোল আৰু এয়া কচু দিয়া দালি আৰু বেছি বনোৱা পনীৰ। এতিয়া আমি খাওঁ, আজিলৈ আহিছোঁ, বাই বাই।